মহাৰাষ্ট্ৰত এনচিপিৰ মহাভাৰত। এনচিপিৰ মুৰব্বী পদৰ পৰা আঁতৰাই পঠোৱা হৈছে শৰদ পাৱাৰক, ভতিজাক অজিত পাৱাৰে শৰদ পাৱাৰক উলিয়াই পঠিয়াইছে এনচিপিৰ মুৰব্বীৰ পদৰ পৰা। ৰাজনীতি যেন অসম্ভৱ বুলি একোৱে কথা নাই, সেয়া এই ঘটনাই প্ৰমাণ কৰিছে। বৰ্তমান দেখিবলৈ পোৱা গৈছে যে খৰব চৰ্চা চলি আছে এনচিপি দলক লৈ, মহাৰাষ্ট্ৰ ৰাজনীতিক লৈ। বৰ্তমান অজিত পাৱাৰৰ সমৰ্থনত আছে 32 জন বিধায়ক, তাৰ বিপৰীতে শৰদ পাৱাৰৰ সমৰ্থনত আছে 18 জনকৈ বিধায়ক। গতিকে লক্ষণীয় হ'ব পৰৱৰ্তী সময়ত এনচিপি দলে মহাৰাষ্ট্ৰত কেনেধৰণে পদ পৰিৱৰ্তন কৰে। কিন্তু এই ঘটনাই পুনৰ প্ৰমাণ কৰিছে যে মহাৰাষ্ট্ৰৰ ৰাজনীতিত এক আমূল পৰিৱৰ্তন হ'বলৈ গৈ আছে।